মধ্যপ্ৰদেশৰ এই দৃশ্য মন কৰক। সমগ্ৰ দেশজুৰি এতিয়া বানপানীৰ সৃষ্টি হৈছে। মধ্যপ্ৰদেশতো বানপানীৰ সৃষ্টি হৈছে। বাঢ়নী পানীয়ে এইদৰে ভয়ানক পৰিৱেশৰ সৃষ্টি কৰিছে মধ্যপ্ৰদেশত। এনে পৰিস্থিতিৰ মাজত মধ্যপ্ৰদেশৰ এক ভিতৰুৱা অঞ্চলত ৰাজপথৰ পৰা এইদৰে পানী বাগৰি পৰিছে কাষৰ নৈলৈ। এইখিনি সময়তেই পানীৰে আবৃত হৈ পথৰ ওপৰেৰে বিভিন্নজনে যাত্ৰা কৰিবলৈ চেষ্টা চলাইছে। পথৰ ওপৰে মটৰচাইকেল চলাই পাৰ হ'বলৈ চেষ্টা কৰিছিল এই যুৱকজনে। এই যুৱকজনে মটৰচাইকেলখন চলাই পথৰ ওপৰে পাৰ হ'বলৈ চেষ্টা চলাইছিল, কিন্তু হঠাৎ পানীৰ সোঁতে মটৰচাইকেলসহ যুৱকজনক পানীত পেলাই দিয়ে। যুৱকজন এতিয়া পানীৰ মাজত, তেওঁ সাৱটি ধৰিছে মটৰচাইকেলখন। এনে অৱস্থাত প্ৰশ্ন হয়, প্ৰচণ্ড সোঁতে যুৱকজন আৰু মটৰচাইকেলখনক উটুৱাই নিব নেকি? এই দৃশ্য প্ৰত্যক্ষ কৰিছিল পথৰ কাষত ৰৈ থকা বহু লোকে। বহু লোকৰ কোনো ভ্ৰূক্ষেপেই নাই, পানী পাৰ হৈ তেওঁলোক আগুৱাই গৈ আছে। এই গৰু গাড়ীখনো এনেকৈ পাৰ হৈ গ'ল এইজন ব্যক্তিও। কিন্তু দূৰৰ পৰা এই সমগ্ৰ দৃশ্য প্ৰত্যক্ষ কৰিছিল এগৰাকী মহিলাই। মহিলাই লগে লগে হোৱা দোৱা লগালে। মহিলাৰ কাষত এজন পুৰুষ আছিল। এইবাৰ এই পুৰুষজনক মন কৰক। মটৰচাইকেলসহ যুৱকজনক উদ্ধাৰ কৰিবলৈ পুৰুষজন তৎপৰ হৈ পৰিছে। তৎমুহূৰ্তত তেওঁ পেণ্ট খুলি লৈছে। অন্তৰ্বাস পৰিধান কৰি এইবাৰ পানীত তেওঁ জঁপিয়াবলৈ চেষ্টা চলাইছে। তেওঁ পানীৰে আগুৱাই গৈছে যুৱকজনৰ কাষলৈ। মটৰচাইকেলসহ যুৱকজনে প্ৰাণপণে চেষ্টা চলাইছে মটৰচাইকেলখন বচাবলৈ, আৰু চেষ্টা চলাইছে নিজকে বচাবলৈ। এনে অৱস্থাত সহায় কৰিবলৈ আগবাঢ়ি আহিছে এই ব্যক্তিজন। প্ৰশ্ন হয়, এই ঢৌৰ মাজত এই যুৱকজন উটি যাব নেকি? মটৰচাইকেলখন? কিন্তু যুৱকজনে মটৰচাইকেলখন এৰি দিয়া নাই। ঢৌৰ সৈতে যুঁজিছে মধ্যপ্ৰদেশৰ এই যুৱকজনে। এই যুৱকজনে আচলতে একো ভাল কাম কৰা নাছিল। প্ৰচণ্ড ঢৌৰ মাজত এইদৰে মটৰচাইকেলখন চলাই তেওঁ ভুল কৰিছিল। ভুল ঠিকেই হ'ল। এতিয়া তেওঁ শুধৰাব পাৰিবনে? তেওঁ এই পানীৰ পৰা উঠিব পাৰিবনে? লাহে লাহে যুৱকজনক দেখা গ'ল, তেওঁ কাষলৈ আগবাঢ়ি আহিছে। কাষত পানীৰ ঢৌ কম। তেওঁক উদ্ধাৰ কৰিবলৈ এজন মানুহ আগবাঢ়ি গৈছিল। এইবাৰ এই মানুহজনে মটৰচাইকেলখন থাপ মাৰি ধৰিলে। মটৰচাইকেলখন পাৰলৈ আনিবলৈ চেষ্টা চলালে। যুৱকজনেও লাহে লাহে পাৰলৈ আহিবলৈ চেষ্টা চলাইছে। এটা সময়ত মটৰচাইকেলখন উদ্ধাৰ কৰিবলৈ সক্ষম হ'ল এই ব্যক্তিজনে। এই যুৱকজন সৌভাগ্যৱান আছিল। সেই সময়ত ঘটনাস্থলীত এই মানুহজন নথকাহেঁতেন প্ৰচণ্ড সোঁতত মটৰচাইকেল আৰু যুৱকজন হয়তো উটি গ'লহেঁতেন। ব্যুৰ' ৰিপৰ্ট DY365।